হাই ফ্রেন্ডস, মই বর্তমান আছো জালুকবাৰীত। এয়া চাওক, জালুকবাৰীৰ ফ্লাইঅভাৰৰ ওপৰত আছো মই। এতিয়া ঘৰত যাম, আমাৰ ঘৰনো ইয়াৰ পৰা কিমান দূৰ আপোনালোকে চাই থাকক, গম পাব। আৰু ৰাস্তাৰ ওচৰত বহুত কিবা কিবি দেখাব লগা বস্তু আছে, সেইবিলাকো মই দেখাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। চাওক, শৰাই ঘাটৰ নতুন দলংখন, মানে পুৰণাখন বন্ধ কৰি দিয়া হৈছে। সেইখন কিবা বেয়া হৈছে, ঠিক কৰি আছে, আৰু সেইকাৰণে এতিয়া নতুনখনে দিয়ে মানে অহা যোৱা কৰি আছে গাড়ীবিলাকে। মই এতিয়া আহি পালোঁ এই চেক গেট, এইটো 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ হয়। এই ফ্লাইঅভাৰখনৰ ওপৰেৰে গ'লে আপুনি ৰঙীয়া হৈ বৰপেটা কোকৰাঝাৰ যাব পাৰিব। মই যিহেতু হাজোৰ পিনে যাম, মই লেফ্ট চাইড লৈ ল'লোঁ। এইটো চেক গেটৰ এচি থকা জিৰণি ঘৰ। আপোনালোকে যদি কোনোবা গাড়ীৰ কাৰণে ৱেইট কৰি থাকে, তেতিয়া তাত জিৰাব পাৰিব। এচিও আছে ভিতৰত। হেল্ল', আমিনগাঁৱৰ নেশ্যনেল ল ইউনিভাৰ্চিটি। আপোনালোকে যদি দেখা নাই, কেতিয়াবা আহিব চাব। এইখনে হ'ল আমিনগাঁৱৰ নেশ্যনেল ল ইউনিভাৰ্চিটি। এইখন চাই লওক, মই অলপ দূৰৰ পৰা দেখাইছোঁ। চাওক, এতিয়া মই আহি পালোঁ আগ্ঞাথুৰি। আগ্ঞাথুৰিত এখন পাৰ্ক আছে, আপোনালোকে চাবচোন। এইখন আগ্ঞাথুৰিৰ পাৰ্ক, শৰাইঘাটৰ ৰণ স্মৃতি উদ্যান বুলি। এইখন চাওক, এতিয়া বন্ধ হৈ আছে, ভিতৰত যাব নোৱাৰিম। ভাল লাগে ভিতৰত গৈও। এইটো এটা গণেশ মন্দিৰ, বহুত ডাঙৰ গণেশ মন্দিৰ হয়। ভাল লাগে ৰাস্তাৰ ওচৰতে। পাম আৰু টিঙিমাৰি বুলিয়ে কয় এইখিনি। এইখন এখন ৰেষ্টুৰেণ্ট আছে, চাওক, লখিমী বুলি। বৰ ধুনীয়া ৰেষ্টুৰেণ্ট। আপোনালোকে যদি শুৱালকুছি বা হাজোৰ পিনে আহে, এই ৰেষ্টুৰেণ্টখনত সোমাব, নিশ্চয় ভাল পাব। ধুনীয়া ৰেষ্টুৰেণ্ট হয় লখিমী বুলি। এতিয়া আহি পালোঁ শিঙিমাৰি চক। এয়া চাওক, চিধা গ'লে আপোনাৰ নলবাৰী আৰু লেফ্ট চাইডে শুৱালকুছি। মই এতিয়া যাম শুৱালকুছিৰ পিনে। চিধা নলবাৰী যায়, লেফ্ট চাইডে শুৱালকুছি যায়। মই যাম শিঙিমাৰিৰ পৰা। এইটো ফ'ৰ লেন ৰাস্তা হয়। এইটো শুৱালকুছি হৈ শুৱালকুছিত এখন দলং হ'ব, ব্ৰিজ এখন হ'ব শুৱালকুছিৰ পৰা কলাবাৰীলৈ। এইটো ৰাস্তা বনোৱাৰ কাৰণ হ'ল চাংচাৰীত যিখন এইমছ হৈ আছে, এইমছ মেডিকেল হৈ আছে, তাৰ কাৰণে মানে গোৱালপাৰাৰ পৰা যিবিলাক গাড়ী আহিব, এতিয়া মানে জালুকবাৰী হৈ আহিব নালাগে, শুৱালকুছি হৈ এইপিনেদি আহিব পাৰিব এই ৰাস্তাটোৰে। এতিয়া আৰু জালুকবাৰীত বেছি যাম নালাগে শৰাইঘাট ব্ৰিজৰ ওপৰত, সেইকাৰণে এইটো ৰাস্তা বনাইছে। এতিয়া
এই পালু গনমো এইখিনি জায়গা গনমো বুলি কয় এয়া চাওক রাস্তাৰ সাইডত বহুত ডাঙৰ ডাঙৰ গছ আছিল এইবিলাক ৰাস্তা হোৱাৰ কাৰণে গছবিলাক কাটি দিছে ৰাস্তা পুৰা ক্লিন হৈ আছে এয়া চাওক এতিয়া আহিবালো বংঘৰ এইখিনি বংঘৰ বুলি কয় বংঘৰ চক এয়া চাওক এই যে লেফ্ট চাইডে যে টেম্পুবিলাক গৈ আছে সেইপিনে শুৱালকুছি আৰু এইটো চিধা আমাৰ ঘৰৰ পিনে যায় এয়া আহি আছোঁ আমাৰ ঘৰৰ পিনে জালুকবাৰীৰ পৰা ইয়ালৈ 20 কিলোমিটাৰ আৰু আমাৰ ঘৰলৈ 2 কিলোমিটাৰ টোটেল 22 কিলোমিটাৰ হয় ভিডিঅ'টো আৰু নেদেখাওঁ আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু এটা কমেণ্ট কৰি নিশ্চয় জনাব এতিয়ালৈ ধন্যবাদ।